Hurjo Hazorika, Hom Haito Hobar, Nodon Hobaputi. Haito Hobar, Hurjot dot, Bikisto, Hait, Yes, Dorza Tongsik Porastokori, Hobaputi is up and Irbasito is a Hurjo Hazorika. Ohom Haito Hobar, Proton Hompato is up a Joyla, Upen Rosit Former, Ante Upo Hobaputi for a Joyla Purse, Giris Hondikoi. I put up Nokoks on I choose a motor breaking news, Nolbari Toysi to Budgoner, Budgoner Anton, Hurjo Hazorika, Ohom Haito Hobar, Noton Hobaputi, Haito Hobar, Hurjot dot, Bikisto. সাহিত্যিক ইয়েছে জৰ্জ থংছিক পৰাস্ত কৰি সভাপতি হিচাপে নিৰ্বাচিত হৈছে হুৰ্য হাজৰিকা আনহাতে অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক হিচাপে জয়লাভ কৰিছে উপেন্দ্ৰজিৎ শর্মাই উপসভাপতি হিচাপে জয়লাভ কৰিছে গিৰিশ সন্দিকৈ এয়া হৈছে এই মুহূৰ্তৰ খেহতীয়া খবৰ আমি আপোনাক জনাইছো যে অসম সাহিত্য সভাৰ সভাপতি ৰাজি পুৱাৰে পৰা হৈছিল নিৰ্বাচনৰ ভোট গণনা নলবাৰীত হৈছিল ভোট গণনা আৰু এই ভোট গণনাৰ অন্ত পৰিছে আৰু ফলাফল ঘোষণা কৰিছে আৰু সূৰ্য হাজৰিকা সভাপতি হিচাপে নিৰ্বাচিত হৈছে নতুন সভাপতি হিচাপে অসম সাহিত্য সভাৰ আৰু এই সাহিত্য সভাৰ যি ভোট যুদ্ধ হৈছিল নিৰ্বাচন হৈছিল তাত বিশিষ্ট সাহিত্যিক ইয়েছে দৰ্জে থংছিক তেওঁৰ নিকটতম প্ৰতিদ্বন্দ্বী আছিল আৰু তেওঁক পৰাস্ত কৰি সভাপতি হিচাপে জয়লাভ কৰিছে সূৰ্য হাজৰিকাই অসম সাহিত্য সভাৰ সভাপতিৰ পদত সজনে আৰু সম্পাদকৰ পদত পাঁচজনে প্ৰতিদ্বন্দ্বিতা কৰিছিল সম্পাদক হিচাপে জয়লাভ কৰিছে উপেন্দ্ৰজিৎ শর্মাই উপসভাপতি পদত জয়লাভ কৰিছে গিৰিশ সন্দিকৈ এই মুহূৰ্তৰ ব্ৰেকিং নিউজ সূৰ্য হাজৰিকা হৈছে অসম সাহিত্য সভাৰ নতুন সভাপতি কিছু মুহূৰ্তৰ পূৰ্বে তেওঁ সভাপতি হিচাপে নিৰ্বাচিত হৈছে নলবাৰীত হৈছিল ভোট গণনা আৰু সাহিত্য সভাৰ এই ভোট যুদ্ধত তেওঁৰ নিকটতম প্ৰতিদ্বন্দ্বী আছিল ইয়েছে দৰ্জে থংছি যাক পৰাস্ত কৰি তেওঁ সভাপতি হিচাপে নিৰ্বাচিত হৈছে অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক হিচাপে জয়লাভ কৰিছে উপেন্দ্ৰজিৎ শর্মাই আৰু উপসভাপতি পদত জয়লাভ কৰিছে গিৰিশ সন্দিকৈ আৰু এই সাহিত্য সভাৰ যি ভোট যুদ্ধ হৈছিল নিৰ্বাচন হৈছিল তাত বিশিষ্ট সাহিত্যিক ইয়েছে দৰ্জে থংছিক তেওঁৰ নিকটতম প্ৰতিদ্বন্দ্বী আছিল আৰু তেওঁক পৰাস্ত কৰি সভাপতি হিচাপে জয়লাভ কৰিছে হুৰ্য হাজৰিকাই অসম সাহিত্য সভাৰ সভাপতিৰ পদত ছজনে আৰু সম্পাদকৰ পদত পাঁচজনে প্ৰতিদ্বন্দ্বিতা কৰিছিল সম্পাদক হিচাপে জয়লাভ কৰিছে উপেন্দ্ৰজিৎ শর্মাই উপসভাপতি পদত জয়লাভ কৰিছে গিৰিশ সন্দিকৈ এই মুহূৰ্তৰ ব্ৰেকিং নিউজ সূৰ্য হাজৰিকা হৈছে অসম সাহিত্য সভাৰ নতুন সভাপতি কিছু মুহূৰ্তৰ পূৰ্বে তেওঁ সভাপতি হিচাপে নিৰ্বাচিত হৈছে নলবাৰীত হৈছিল ভোট গণনা আৰু সাহিত্য সভাৰ এই ভোট যুদ্ধত তেওঁৰ নিকটতম প্ৰতিদ্বন্দ্বী আছিল ইয়েছে দৰ্জে থংছি যাক পৰাস্ত কৰি তেওঁ সভাপতি হিচাপে নিৰ্বাচিত হৈছে অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক হিচাপে জয়লাভ কৰিছে উপেন্দ্ৰজিৎ শর্মাই আৰু উপসভাপতি পদত জয়লাভ কৰিছে গিৰিশ সন্দিকৈ